হেম বৰুৱাদেৱৰ কবিতা অনামিকা। নিয়ৰ টোপালে এটি এটিকৈ চুই যোৱা দুবৰি দৰাৰ শেৱালিৰ সতে আহিছিলা তুমি কোনো এক নিৰ্জন পুৱাতে। পৃথিৱীখন তেতিয়া নিতাল মাৰি শুই আছিল, সকলো নিমাত, ভাষাহীন এলানি পোহৰ। মোৰ মনৰ অব্যগ্ময় কথাবোৰো শুই আছিল, কেতেকী ফুলৰ আমোল মলোৱা গোন্ধৰ বুকুত। এলিহুৱা ফেটিসাপ এটা নিতাল মাৰি শুই থকাৰ দৰে। তাৰ চকু দুটা একোটা জোনাকী পৰুৱা। মই নিস্তব্ধ নিৰ্বাক। তুমি বাৰু কি? সেইদিনা অনুচ্চাৰিত ভাষাৰ বহু সোঁত বৈ গল। মোৰ নিমগ্ন চেতনাৰ পথাৰ ভেদি কামৰূপীয়া বানপানী। বহু কথা কোৱা হল শেষ, এতিয়াও বহু আছে বাকী। তোমাৰ জীৱনৰ পথ মোৰ বাবে অচিনাকি, এক উত্তৰ বিচাৰি নোপোৱা জটিল সাঁথৰ। আৰু মোৰ পথ ইমান গভীৰ আৰু ইমান তন্ময়, তুমি জানো চিনিব পাৰিবা? তুমি ভাই বুজিব নোৱাৰা। আমাৰ এই অচিনাকি পথ অপৰিচিত দুয়ো বাট বুলি বুলি হঠাতে এদিন কোনো এক বাটৰ কেঁকুৰিত তুমি চিনি পালা, মই চিনিলো তোমাক। উচপ খাই আমি দুয়ো স্তব্ধ হৈ গলো। মৰমৰ খৰস্ৰোতা নৈ শিলনি বগাই বৈ গল। বহু কথা কোৱা হল শেষ, এতিয়াও বহু কথা আছে বাকী। তুমি কিয় শুনিব নোখোজা? মোৰ চকুৰ পতাত সেইবোৰ কথা এবাৰ মাথোন শুনা। আছে একেধাৰে লেখা, তুমি বুজিকে নোপোৱা। তুমি অনাখৰী, মই কিন্তু জানো। এটা কথা জানো খুব নিয়াৰিকৈ, চকুৰ পতাত মোৰ বুকুৰ মৰমবোৰ কোষতি শিৰৰ সোণোৱালী ৰেখা হৈ আছে। চম্পাকলি, কিমান যে নাম সাজি মাতিছো তোমাক। বহু কথা কোৱা হল শেষ, এতিয়াও বহু কথা আছে বাকী। এখন বহল সাগৰ, তাৰ দিগন্ত চকুৰে নালাগে মনেৰেও তুমি জানো মনিব পাৰিবা?